সকলোরে মরমৰ শ্রদ্ধাৰ এগৰাকী হাজৰিকা দেৱ কবিতাৰ সাহিত্য জগতত প্ৰৱেশ কৰি অসমীয়া সাহিত্যৰ সত্তাত দিয়ে আজি 10 দিনৰ বিৰতিত আমি যিমানখিনি পাৰিলো ছাত্ৰ-ছাত্ৰীসকলক দিবলৈ চেষ্টা কৰিছিলো আৰু যিমান পাৰো কৰি গৈছো ভৱিষ্যতলৈ আকৌ ডিসেম্বৰ মাহত যদি পাৰো কৰিম আৰু মই এটো ভাবিছো তেওঁলোকক মই এই প্ৰয়াসৰ পৰা যাতে বিশ্ব দৰবাৰলৈ উলিয়াই নিব পাৰো চেষ্টা কৰি আছো যোৰহাটত আগতে স্কুল আছিলে তাত কৰিলো তাৰ পিছত মাজুলীলৈ আহিলো মাজুলীতো এটো প্ৰয়াস কৰিছো আৰু আজি 5 বছৰ গতানুগতিক কৰি গৈছো কিমান দূৰ সফল হ'ব পাৰো তেওঁলোকক কিমান দূৰ আগবঢ়াই নিব পাৰো সেইটো নাজানো খালি কৰিহে গৈছো গতিকে বহুত সুখী তেওঁলোকে আজি যি প্ৰদৰ্শন কৰিলে মই চাক্ষুষ মানে এতিয়া সুখ অনুভৱ কৰিছো আৰু কষ্টখিনি শেষৰ দিনাখনি শেষ হৈ যায়